পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি সম্পূৰ্ণ এক মাহ হৈ গ'ল, এক মাহতকৈ বেছি হ'ল যদিও কম হোৱা নাই, ভিডিঅ' আপলোড কৰা নাই। আৰু সেইবাবে সকলোৱে মোক সুধি আছিলে, বহুতে সুধি আছিলে যে কিয় ভিডিঅ' আপলোড কৰা নাই। মই যিসকলক পাৰোঁ, যিসকলে মোক ইনবক্সত সুধিছে হোৱাটছএপৰ যোগেদি, তেওঁলোকক মই অলৰেডি কৈছোঁৱেই যে মোৰ কি হৈছে, কিয় ভিডিঅ' কৰিব পৰা নাই। কিন্তু যিসকলে গম পোৱা নাই তেখেতসকলৰ চাগে নিশ্চয় জানিব মন গৈ আছে। মোৰ একচুৱেলি গাটো বহুতেই বেয়া, মানে এতিয়া দেখিছেই পুৰা বিচনাৰ পৰাই মই ষ্টাৰ্ট কৰিছোঁ। কোনোদিনাখন এনেকৈ মই বিচনাৰ পৰা ভিডিঅ' ষ্টাৰ্ট কৰিবলগীয়া হোৱা নাই। আৰু আজি একদম নোৱাৰাতে নাই ভাবিলোঁ যে মই ভিডিঅ'টো ষ্টাৰ্ট কৰিয়ে দিওঁ, আৰু সেইকাৰণে যেনে তেনে ষ্টাৰ্ট কৰিছোঁ। আৰু এতিয়া 12 বাজিছে, আজি 23 মে' মানডে হয়, আৰু এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। আৰু বাকী কি ক'ত আজি দেখুৱাব পাৰোঁ সকলোখিনি দেখুৱাই গৈ থাকিম। আৰু যিহেতুকে সকলোৱে সুধিয়ে আছিলে কিয় ভিডিঅ' বনোৱা নাই, সেইকাৰণে ভাবিলোঁ আজি ভিডিঅ' এটা বনায়ে দিওঁ। আৰু গাটো বেয়া, কিহৰ কাৰণে বেয়া কি কথা সেইখিনি লাহে ধীৰে কৈ থাকিম বাৰু, এতিয়া বৰ্তমান কৈ নিদিওঁ, পাছে পৰে ক'ম কেতিয়াবা। আজি হয়তো অকণমান হস্পিটেল ফালে যাবলগীয়া হ'বও পাৰে, যিহেতুকে মোৰ গাটো বহুতে বেয়া হৈ আছে, দুৰ্বল হৈ আছোঁ, একদম বিচনাতে পৰি আছোঁ। ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ, আৰু মোক যিসকলে সুধি আছিলে, যিসকলে মোক বহুত বেছি ভাল পায়, ভাবিছোঁ আপোনালোকৰে অকণমান আশীৰ্বাদ বিচাৰোঁ যাতে মই সোনকালে সুস্থ হৈ উঠিব পাৰোঁ। আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব, মৰম কৰিব, যাতে ভগৱানক প্ৰে কৰিব যাতে মই সোনকালে সুস্থ হৈ উঠোঁ। আপোনালোকেও গম পাইছে মই ইমান হাঁহি মাতি থাকোঁ, আৰু এতিয়া মই এনেকৈ বিচনাতে থাকিবলগীয়া হৈছে, গতিকে সোনকালে যাতে সুস্থ হৈ উঠোঁ আৰু, সেয়াই মই আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। হেল্ল' এভৰিৱান, আৰু ফাইনেলি এতিয়া বাজিছে 1:30, মানে 1:43 মান হৈছে, আৰু এতিয়া মই এয়া ওলাই মেলি ৰেডি। আপোনালোকে ভাবিছে চাগে বেমাৰী একদম টিপ টপ হৈ গ'ল, নাই হোৱা টিপ টপ, একচুৱেলি অকণমান সাজি কাচি লৈছোঁ, নহ'লে মানুহেও ভাবিব কি হৈছে, ইমান শুকাই খিনাই গৈছে, সকলোৱে কৈছে, সেইকাৰণে অকণমান ধুনীয়াকৈ ওলাই লৈছোঁ। এতিয়া যাওঁ হস্পিটেললৈ, আৰু হস্পিটেলত গৈ মেলি, হস্পিটেল মানে কি, যিজন ডক্টৰৰ ওচৰত মই ট্ৰিটমেণ্ট কৰি আছোঁ সেইজন ডক্টৰৰ ওচৰলৈকে যাওঁ, আৰু গৈ পেলাই তাতে কি ক'ত কৰা হয় দেখা যাওক। যদি চেলাইন ল'বলৈ কয় তেনেহ'লে চেলাইন এটা ল'ব লাগিব, কাৰণ কি বহুত বেছি দুৰ্বল হৈ গৈছোঁ, একো কৰিব পৰা নাই, খাব পৰা নাই, গতিকে চাই গৈ থাকক। হাতেও কৈ দিওঁ, মুখেও কৈ দিওঁ, মই গ'ল বোলে। এতিয়া ফাইনেলি গাড়ী আহিলে আৰু আমি এতিয়া যাম। মা কলে যাম, কলে যাম, এতিয়া কৈ দিছে মোৰ অৱস্থা কেনেকুৱা হৈছে এইটো কলে, একেবাৰে ধুনীয়া দেখিছে নহয় অৱস্থা বেয়া। 20 তামোল অল্পনে আৰু আমি এনেকৈ আহি পেলাই ডক্টৰজন এই ফাৰ্মেচীখনত বহে, আৰু আমি এইখনত আহি পেলাই এতিয়া ৰখি থাকিবলগীয়া হৈছে বহুত দেৰি, কিয়নো ডক্টৰজন কিবা ভিজিটত গৈছিল, আৰু সেইকাৰণে অকণমান দেৰি হ'ল, অকণমান ভালেমানকণ দেৰি হ'ল। মই এনেকৈ শুই গৈছোঁ, মানে ইমানেই লেবেজান মই, চাওকচোন মোৰ অৱস্থা কি হৈ গৈছেগৈ। তাৰপাছত তাৰপৰা ওলাই আহি এইফালে মোৰ মানে ক্ৰীম বন খাবলৈ বহুত মন গৈ আছিলে, সেইকাৰণে ওচৰতে হোটেল এখনত সোমালোঁ। তাৰপাছতে তাতে সোমাই পেলাই আৰু ক্ৰীম বন আৰু চাহ খালোঁ। হোটেলৰ পৰা ওলাই কৰি আহিলোঁ, এতিয়া চানা খাবলৈ মন গৈছে, পূৰা চানা লৈ লওঁ। এই অৱস্থা দেখি গম পাইছে বহুত একদম গা চা বেয়া লাগি গৈছে, বাকী দেখুৱাই আছোঁ বাৰু কি কি হ'ল কি কি নাই, ঘৰত গৈ কৈ আছোঁ। নেন্সি বহুত ডাঙৰ হৈ গ'ল দেই, এফলা নেন্সি বহুত ডাঙৰ হৈ গ'ল, এলে এলে নেন্সি নেন্সি আজা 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 চাব দেই, আজা আজা আজা, এইটো আহ, কোনে খাব, এইজনী চাওক কিমান ডাঙৰ হৈ গ'ল দেই, চে এইজনী। হেল্ল' এভৰিৱান, আজি হ'ল নেক্সট ডে' 24 মে',
আৰু টিউজডে কালি মই কৈছিলোঁ আপোনালোকক হস্পিটেল গৈছিলোঁ বুলি আৰু মোৰ চেহেৰা অৱস্থা দেখিয়ে গম পাইছে পুৰা দুৰ্বল টাইপ মানে দেখিয়ে গম পাইছে আৰু কেনেকুৱা ভাবিলোঁ কালিতো এন কৰা নহ'লে আহি পেলাই ইমান ভাগৰ লাগিলে কালি কি হ'ল মানে কালি ডক্টৰজনৰ আমি য'ত যোনজন ডক্টৰৰ ওচৰত ট্ৰিটমেণ্ট কৰিব গৈছিলোঁ ডক্টৰজনৰ মানে অকণমান প্ৰব্লেম হৈ আছিলে সেইকাৰণে হস্পিটেলতে আছিলে অকণমান ওলাই অহা দেৰি হৈছিলে তাৰপিছতে সেইকাৰণে আমি মানে ৰখোঁতে ৰখোঁতে 8 বজাত অহা কথা আছিলে আৰু আহি পালেহি 4টামান বাজিলেগৈ আৰু মানে তেখেতৰ কোনোবা ভিজিট কৰিছিলেহি তাৰপিছতে সেইকাৰণে দেৰি হোৱাত একদম বহি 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 আমনি লাগি গ'লগৈ তাৰপিছতে ইমান দেৰি মানে বহি থকা মোৰ মানে সম্ভৱেই নহয় সদায় শুয়ে থাকোঁ মানে তাৰপিছত তেনেকৈ ডক্টৰক দেখুৱাই মেলি আৰু ডক্টৰে মানে অৱশেষত এটা চেলাইনো লিখি দিলে আৰু সেইটোকে আজি লৈ ল'ম আৰু নেক্সট ডে আজি ঘৰতে ল'ম ঘৰলৈকে লৈ আহিলোঁ মেডিকেলত নল'লোঁ আৰু তাৰপাছতে বাকী বোলো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ আৰু একচুৱেলি মই আৰু ভিডিঅ' কৰিব পাৰোঁ নে নোৱাৰোঁ সেইটো ঠিকনা নাই এইকেইদিন মানে মোৰ যেতিয়ালৈকে ভাল নালাগে গাটো মানে মনটো আৰু গাটো ভাল লাগি থাকিলেহে কিবা এটা কৰিবলৈ মন যায় নহয় জানো এতিয়া মোৰ একেবাৰে মানে সেইটো মানে পৰিস্থিতিত নাই মানে আৰু সেইকাৰণে কোনো যাতে বেয়া আছে নাপায় আৰু সেইকাৰণে মানে মই আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আৰু যাতে মানে মোৰ ভিডিঅ'ৰ দ্বাৰা আপোনালোকে যাতে গম পায় মোৰ কিনো হৈ আছে কিয়নো ইমান দিন মই একচুৱেলি ভিডিঅ' দিব পৰা নাই সেইকাৰণে মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ একচুৱেলি আৰু কিন্তু দিব পৰা অৱস্থাত একেবাৰে নাছিলোঁ মই আকৌ এবাৰ কৈ দিছোঁ মোৰ চেহেৰা দেখিয়ে গম পাইছে চাগে বাৰু যি কি নহওক বেছি কথা কৈ নাথাকোঁ বাকী চাই গৈ থাকোঁ এতিয়া বাজিছে 1 আৰু 1 বজাত পুৰা মই চেলাইনত একদম লৈ মেলি পৰি আছোঁ 3টামান বজাত এদায় হ'ব চাগে আৰু ভুগিদা চা ভুইতকো চাহ হ'ল সোঁতোৰা মোটোৰা চাল চিগা ভিখু হ'ল এফালে মোবাইলটো নেৰি তাৰপিছত তাৰপৰা হাতখন ধুনীয়াকৈ পেলাই থৈছে মা হ'ব বোলে আৰু এতিয়া বাজিছে 8টা 8টা বজালৈকে মোৰ আধাটো যোৱা নাই মানে আধাটো হৈছেগৈ আৰু তাৰপাছত এইফালে আপেল চাপেল থৈ দিছে এনেকৈ থৈ দিছোঁ আৰু উপায় নাই আৰু মানে তাৰপিছত মানে খাবলৈ মন নাযায় ন এনেকৈ পেলাই থৈ দিওঁ আৰু বেমাৰ হৈ থাকিলে গাটো বেয়া লাগিলে ক'ত খাব মন যায় আৰু তাৰপিছত ভাবিছোঁ ভিডিঅ'টো আৰু দীঘল নকৰোঁ যিহেতুকে আপোনালোকক জনাবলৈহে আহিছিলোঁ যে মই কিহৰ কাৰণে ভিডিঅ' দিব পৰা নাই আৰু ভাল নোহোৱালৈকে মই চাগে ভিডিঅ' নিদিওঁ আৰু দিবলগীয়া হ'লেও দিম আৰু আপোনালোকে আগৰ দৰে মৰম কৰি যাব আৰু সেয়াই আৰু আশীৰ্বাদ কৰিব যাতে মই একদম ষ্ট্ৰং হৈ উঠোঁ সোনকালে বাকী কি হৈছিলে চাগে অলপকৈ গম পালেই যদি শেষৰলৈকে চাই আছে তেনেহ'লে আৰু এবাৰ নক'লেও হ'ব চাগে বাকী সকলোৱে আশীৰ্বাদ কৰিব থেংক ইউ ছ' মাছ ইমান দেৰিলৈকে চাই থকাৰ বাবে আৰু সকলোৱে মৰম দি এনেকৈ গৈ থাকিব পাহৰি নাযাব বন্ধ মানে ভিডিঅ' দিয়া ষ্টপ হৈ গ'লেও পাহৰি কেতিয়াও নাযাব সকলোৱে বাৰু ধুনীয়াকৈ মেছেজ কৰি থাকে যিসকলে মানে ইনবক্সত কণ্টেক্ট আছে তেখেতসকলে ধুনীয়াকৈ বাৰু খবৰ খাতি লৈ আছে থেংক ইউ সকলোকে বহুত বহুত ধন্যবাদ গতিকে আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰি দিছোঁ বাই এভৰিওৱান আকৌ নতুন ভিডিঅ' কেতিয়া দিব পাৰোঁ দিম আৰু তেতিয়ালৈকে সকলোৰ পৰা মই আজি বিদায় মাগিছোঁ।